গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং জনাই আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ চাৰে পাঁচটাৰ পৰাই কাৰণ আজি যেতুকী আমতি চোৱা আমতি চোৱাৰ আজি যেতুকি ভাঙিল আমতি চোৱাটো আজি ভাঙি গ'ল ভাঙি যোৱাৰ কাৰণে আজি বহুত কাম মানে এডাল বৈতাৰ পৰা পীড়াৰ পৰা চামুচৰ পৰা চবখিনি ধুবা লাগিব মানে একো এৰবা নৰিম সেইকাৰণে আজি চাৰে পাঁচটাতে উঠছোঁ তাৰে লগতে আৰু বাবুৰৰ পৰীক্ষা আছে তাকো অলপমান কামৰ মাজেদি পঢ়াব লাগিব বুলি আজি পুৱাই পুৱাই উঠিলোঁ পুৱাই পুৱাই উঠিয়ে কামটো ষ্টাৰ্ট কৰি দিছোঁ কাপোৰ চাৰ্ফত দিয়াৰ পৰা আদিৰ পৰা পূৰা কামবিলাক কৰি লওঁ এতিয়া কিবা কিবি উঠিয়ে আঁঠুৱা চাঠুৱা গিলাখন খুলি লৈ কিনে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু আজি ভিডিঅ'টোত অকল আমতি বুলি নিয়ম নীতিবিলাক কেনেকুৱা আৰু লগতে আজি কি কি খাম আজি আমি মানে আজিৰ দিনটোতো ভাত নাখাওঁ ভাত নাখালেও কি কি আমি খাম আপোনালোকক সম্পূৰ্ণকৈ দেখি থাকিম আপোনালোকে ভিডিঅ'বিলাক স্কিপ কৰি চালে একোৱে গম নাপাব প্লিজ সকলোৱে ভিডিঅ'বিলাক স্কিপ নকৰাকৈ চাব বুলি মই আশা কৰিলোঁ এতিয়া মই ভিডিঅ'ৰ মাজলৈ গৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব মোৰ ভিতৰতে বহুত আন্ধাৰে হৈ আছে বাহিৰতহে অলপ পোহৰ হৈছে যিহেতুকে চাৰে পাঁচটাহে বাজিছে বাবুক শুই আছে তাক আগে লাইটটো দি লওঁ লাইটটো দি ল'লোঁ তাক এতিয়া মাতি আছোঁ সি শুই আছোঁ আ ধুনু আই থুনু ধুনু আই ধুনু উঠা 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 পৰীক্ষা আছে বিচনা কাপোৰবিলাক মানে উঠাই থৈ দিছোঁ সেইকাৰণতে উঠাই থৈ দিছোঁ চাৰ্ফত দি থৈ দিছোঁ সেইকাৰণে কালি ৰাতি আৰু বিচনা চাদৰ নাপালোঁ কাৰণ যেতুকী গদৰেজ বা বাকচ চাকচ নাৰবা নৰি সেইকাৰণে কালি ৰাতি এনেকৈ শুই গেলোঁ এতিয়া সিয়াক উঠাই দিওঁ উঠাই দি সিয়াক মোক চুক ধুৱে কিতাপত বহাই দিওঁ তাৰপিছত মই অন্য অন্য কামবিলাক কৰি আছোঁ প্ৰথম কাপোৰখিনিয়ে ধোৱা আৰম্ভ কৰি লওঁ কালি এইখিনি কাপোৰ মই চাৰ্ফত দি থৈ দিছিলোঁ ছাৰ্ফ মানে অলপ গৰম পানী কৰি কিনে এনেকৈ দি থৈ দিছিলোঁ কাপোৰখিনি চাফা হোৱাৰ কাৰণে প্ৰথমতে এইখিনি ধুই লওঁ তাৰপিছত বাবুক অলপমান ব্ৰাছ চাছ কৰে অলপ পৌৰবও লাগিব তাৰে মাজে দিয়ে যিমান ব্যস্তৰ মাজে দিয়ে তাকতো গুৰুত্বটো দিয়াটো কমেই দিবা নৰোঁ সেইকাৰণে আগতে এইখিনি ধুই লৈ তাক পৌৰি আছোঁ যিহেতুকে তই সি ব্ৰাছ কৰাই নে উঠিলহে তাক ব্ৰাছ ৱাছ কৰি লওক সি মই এতিয়া কাপোৰখিনি ধুই লওঁ এয়া ইফালে এইমাহখন কাপোৰ ওলাই থৈ দিছোঁ কালি আধা ধুই থৈ দিছোঁ গধূলবিলাক এতিয়া ৰ'দত শুকাব দিছোঁ কাৰণ আজি যিহেতুকে সম্ভৱ নহয় এইমাহান কাপোৰ ধোৱা কালি এতিয়া জিকাই আছে মেলি দিছোঁ অলপ পিছতকৈ ৰ'দ দিছে যিহেতুকে শুকাই যাব কিমান কাপোৰ ধুইছোঁ আপোনালোকে চাওকচোন কালিয়ে সেইকাৰণে আজি কাপোৰখিনি অলপমান কম পৰ্দাৰ কাপোৰ চাপোৰ কালি চব ধুইয়ে থৈ দিছোঁ গধূলবিলাক এতিয়া ৰ'দত শুকাব দিছোঁ সেয়া চাওক কাপোৰ কালি কিছুমান পৰ্দাৰ কাপোৰ সৰু সৰু কাপোৰবিলাক কালি ধুই মানে থৈছিলোঁ সেইকাৰণে এতিয়া ৰ'দত সুখবা দিছোঁ যিহেতুকি মানে সুখোৱেই নাই আৰু ইফালে সূৰ্যৰ পোহৰটো কিন্তু বহুত আজি দিব ৰ'দ কাৰণ আজি যিহেতুকি আমঠি সুধ হোৱা সেইকাৰণে চাগৈ ৰ'দটো দিব এনেতো বৰষুণে দি আছিল এতিয়া মই ধুনীয়াকৈ কামবিলাক কৰি থাকোঁ সাতটা বজাতে মাছৰ বেপাৰী আহি গ'ল কাৰণ তাক ফোন কৰি মাতা গৈছিল সেইকাৰণে পুৱাই পুৱাই মাছ লৈ আহিল এতিয়া ধুনীয়া কৰি মাছ আহি বাচি কাটি দিব ধুনীয়া কৰি আমি খাবহে লাগে আজি আমাৰ এইয়া আমতি চোৱা সুধোৱাৰ কাৰণে আজি খানাৰ কাৰণে মাছ তোক তো মাছ খাবিনে মাছ খাবি না কেনেকৈ খাবি মাছে কেনেকৈ খাবি মাছ খাবি নাচ খাবিনে খাবি না মাছ কিমান বাচন উলিয়াই থৈ দিছোঁ চাওক আৰু ইফালে কাপোৰ মাহনৰ বজাৰটোতো আছেহে কেছ চেছ একেবাৰে মচিছিল কৰি দিছোঁ আৰু এতিয়া মই কৰিম মোৰ কামখিনি এইবাৰ হৈছে বাচন ধোৱা তাৰপিছত ঘৰ মচিম কাচা ধুই আহি বহি আছোঁ ইয়াত দেখিছে আপোনালোকে মানে একোৱে খোৱা নাই পানী একোপাও খোৱা নাই এতিয়া বাজিল আঢ়ৈটা মানে দুটা ত্ৰিছ হ'ল ৰুমবিলাক একেবাৰে চিননী বিননি হৈ আছে যিহেতুকে সাতদিন ধৰি চাকি দিয়া নাই আগে চাকিখিনি দি লওঁ তাৰপিছতহে মানে পানী টপা খাম আগতে চাকিখিনি দি লওঁ আৰু কিমান কি ধুইছোঁ আপোনালোকক অলপমান দেখি দিছোঁ আৰু ৰুমটো চাওকচোন আপোনালোকে কেনেকুৱা হৈ আছে এয়া ৰুম চাওক তেনেকুৱা চিননি বিননি হৈ আছে এয়া চাৰিওফালেও চিননি পিননী আৰু লগতে এয়া কল কল বাবুই খাই একেবাৰে নোহোৱা কৰিয়ে থৈ দিছে দেখিনা এইটো মানে বেয়া হৈ গৈছে বাবুই কালিৰ পৰা কলহে খাইছে আৰু ইফালে এয়া আমচাম আনি থৈ দিছোঁ লগতে এয়া হৈছে চিৰা চিৰা কি খাম আজি আপোনালোকক দেখি আছোঁ পানী গিলাচ খাই উঠাৰ পাছত চাকি তাকি ধুই উঠোৱাৰ পাছত কিবা এটা খাই আছোঁ আপোনালোকক দেখি আছোঁ আৰু ইফালে এয়া এইবিলাকতো কানি কাপোৰ নাই আলনাই চালনাই পূৰা সেই হৈছে চিননী বিননি আৰু বাহিৰৰ পৰিৱেশটো চাওকচোন বাহিৰত মানে আৰু নক'ব আৰু কানি কাপোৰত ধৰি মানে জেগা শুই নে নাই বৈয়াম টেমাহ চব ধুই আৰু এনেকৈ ৰ'দত শুকাব দিছোঁ আৰু মন্দিৰৰো ইয়াতে ফটোবিলাক ধুই কিনে ধুনীয়া কৰি মই এনেকৈ ৰ'দত শুকাব দিছোঁ ঝাৰো পৰ্যন্ত ধুইছোঁ চাওক আৰু কিমানখিনি মানে এখন কানিও ৰাখা নাই ঘৰৰ ভিতৰত আজিহে মনটো কিবা এটা ভাল লাগিছে যিহেতুকে সাতদিন ধৰি এনেকৈ আৱদ্ধ হৈ আছিলোঁ কানি কাপোৰ নোধোৱা কৰি চাওক মানে ঘৰৰ ভিতৰত ক'ব লাগিলে আৰু এখন দহি বইটাও নাই চব ধোৱা শেষ এতিয়া ধুনীয়াকৈ চাটিখিনি দি লওঁ তাৰপিছত আপোনালোকক দেখি আছোঁ আজি কি খাম আৰু ৰাতি আমাৰ স্পেচিয়েলি খানা হ'ব কি স্পেচিয়েলি খানা হ'ব তাকো আপোনালোকক কৈ আছোঁ নাই অলপমান ঠগি দিছিল তাৰে গাজি দি আছে আৰু ধুনীয়াকৈ গাজি খাম চাটি তাটি দি উঠিলোঁ ঠিক খাওঁতে মই নেপি আহি খাব এতিয়া ধুনীয়া কৰি গাজিখিনি খাই ল'ম চাৰ্কি চাকি দি উঠি তাৰপিছত এতিয়া আৰু এতিয়া চি আগে ঘি খাওঁ চিৰাই খাওঁ না আমে খাওঁ আকৌ ঠিকেই বনাই গাজিখিনি খাই ল'ম এয়া আজি আমি দুপুৰা মানে দুপৰীয়া মানে তাতো তিনিটা বাজি গেল জলপান খাম লগতে জলপানখিনি খাই উঠি আম খাম লগতে আম খাই ধুই থৈ দিছোঁ ধুনীয়াকৈ জলপানখিনি খাই লওঁ আমি আমি দৈয়া খাই আছোঁ বাবুই আৰু মই ধুনীয়াকৈ সানি লৈছোঁ সানি লৈ আমি দৈয়েখিনি খাই লৈ কিনে সেই আম খাম মানে আমাৰ ইফালে আমতি চোৱাৰ দিনা দিনত ভাত নাখায় যিহেতুকে লঘোণে থাক্পা লাগে সেইকাৰণে গধূলিবিলাক লৈ কিনে একো মানে ভাত নাখাওঁ জলপানে খাই থাকিম আজিতো এতিয়া জলপান খালোঁ এতিয়া তিনিটা বাজি গ'লে তাৰপিছত আম খাম আম খাই উঠি একেবাৰে গধূলি আহে মানে গধূলি মানে ৰাতিহে ভাত খাম ধ নাই জলপান বহুত টেষ্টি ৰাখে অলপ আগতে ৰোমটো কেনেকুৱা হৈ আছিল আপোনালোকে দেখিছিল এতিয়া মই ধুনীয়া কৰি লোমটো চিজিল কৰি ল'লোঁ কাৰণ যিমান ভাগৰ লাগিলে লোনবিলাক যদি ভালে নাথে মনটোৱে কিবা এটা অশান্তি লাগি থাকে সেইকাৰণে মই আগতে লোমখিনি চিজিল কৰি ল'লোঁ এতিয়া ধুনীয়া কৰি আমি কিবা কিবি কৰোঁ যিহেতুকী পুৱাই মাছ ৰাখিছিলোঁ সেইকাৰণে মাছখিনি ভাজাই নাছিলোঁ থৈ দিছিলোঁ এতিয়া মাছখিনি ভাজবা ধৰিছোঁ আৰু লাহে লাহেকৈ মই ভাত আঞ্জা ৰন্ধা আৰু যোগাৰ কৰিব ধৰিলোঁ সেইকাৰণে যোগাৰ কৰিব ধৰিলোঁ দেৰি হৈ যাব আৰু এয়া ইফালে একেলগে মাছৰ আঞ্জাখিনি বহিয়াই দিলোঁ ধুনীয়া কৰি বনাই আছোঁ ভাত সোনকালতে নাখাওঁ বনাইহে থৈ দিম ইফালে মাংস বনাবৰ কাৰণে পিঁয়াজ ভাজি আছোঁ এয়া মাংস ধুই থৈ দিছোঁ আৰু ইফালে আদা ৰহুন বটি থৈ দিছোঁ মাছৰ আঞ্জাখনো ধুনীয়া কৰি হৈ গ'ল এয়া থৈ দিছোঁ মাছৰ আঞ্জা অলপমানেই আঞ্জা বনাইছোঁ যিহেতুকে কালি বৃহস্পতিবাৰ সেইকাৰণে অলপ অলপকৈ আঞ্জা বনাম সেইটোকে কালি আমি নিৰামিষ ভাত খাওঁ সেইকাৰণে একো ৰহবা নালাগিব ভাজোঁ আৰু ইফালে ধুনু চাই আছে কিতাপ যাওঁ পাকঘৰৰ ওচৰত এটা কিতাপত বহি থৈ দিছোঁ সি চাই আছে কিতাপ মই বনাই আছোঁ মাংস আঞ্জা পাকঘৰত এনেকৈ হ'লে আজি দিনটো যিহেতুকে একো হোৱা নাই সুখো লাগছিল এতিয়া মোটামুটি চাৰে সাতটামান বাজিল মোটামুটি চাৰে আঠটা নটামানত আজি আৰু ভাত খাই যাম বাবতলগীন ভাজা মাংস অলপমান থৈ দিলোঁ সিয়াকেইটা দিওঁ কিতাপ চাই আছে হাঁ খাই লোৱা হৈছে কবি দে গৰম আছে গৰম আছে কৰিব খাব পাৰি তোৰ হাঁহি উঠে দে হয় ন পাপা লাহে লাহেকে খা খব না দে ভাতৰ আঞ্জা বনাই আছোঁ আপোনালোকে আৰু ভাব বেলেগে বনাই থকা বুলি সেইকাৰণে অলপমান দেখাই দিলোঁ মই মুখ খাই ন একেবাৰে অৱস্থা নাই দিনটো কাম কৰি কৰি একেবাৰে লেলেৰিয়া হৈ গৈছে মানুহটো আজি মানে সেইকাৰণে একো হোৱা নাই না সেইকাৰণে অলপ পেটটো খালী হৈ থাকিলে আৰু মানুহটো লেলেৰিয়া হৈ যায় না সেনে সেনে হৈছোঁ ময়ো আজি চাহ ভাল জোল নকৰোঁ যদি মাথো আঞ্জাখন পাইনা কৰিছোঁ এইখন অলপমান মানে এনেই চাফ চিকুণ কৰি থৈ দিম এয়া ভাজা ভাতকেৰেলা আলু ভাজিছোঁ ইফালে মাছ ইফালে মাংস ধুনীয়াকৈ বাবুই আৰু মই ভাতকেইটা খাই লওঁ ভাতকেইটা খাই বৈ আৰু সোনকালতে আজি খুম খুম সোনকালতে মানে আজি চাৰে নটাই ভাজি গৈছে ক'ত আৰু সোনকালে হ'ব এতিয়া ভাতকেইটাকে পতাপাত খাই লওঁ খোৱা আৰম্ভ কৰিছোঁ আৰ চাওক বাবুই পুৰা মাছ বাচি আছে पटापट खाई लो